বৰমা তই বোলো দোকান বোৰে পঢ়ি আছে নেকি? আমি বাৰু খোজকাঢ়ি গলে বিচাৰি পাম নে? আমি খোজকাঢ়ি গলে বিচাৰি পাই যাম বৈ, বৰতাই যিহে গৰু গাড়ী চলোৱা দি চলাই। অ সেইটো হয়, আমাৰ বৰতা কুটকুটি মইনাহে, একদম কুটকুট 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 কুটকুট। লাজ লাগে যদি নুঠিবি, সেই বুলি আৰু মই উৰি যাব নোৱাৰো নহয়। গাড়ী সদায় মানুহে যিমান পাৰে লাহে লাহে চলাব লাগে। ঐ ভাগ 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 ভাগ, কৈ মোক গাড়ী আগত মৰিবলৈ আহিছ হে? চিনি পোৱা নাই, বাপৰক একদম পিটিকা কৰি থৈ গুচি যাম আকৌ। দেখিছানে বাৰু, এজনী আঁচুৰি আঁচুৰি দাগে লগাই দিলে। কাঘৰ মেকুৰী জানো এজনী, বৰ পেটকুলি মেকুৰী দেই, কথা নাই বতৰা নাই, কেনেকৈ গাড়ীখনত আঁচুৰি দিছেহি? তই লাটো ক'ত যাও, মুতিবলৈ যাওঁ নে কি? সোনকালে সোনকালে, তহঁতক আজি আমাৰ গাঁওখন ইমূৰৰ পৰা সিমূৰলৈকে পুৰা ফুৰাব লাগিব। মুতিবলৈ নহয়, মই অকণমান এইফালে যাওঁ, তুমি চুনচুনক লৈ ক'ত ফুৰাকে ফুৰাকে। যিহে লাহে লাহে গৈছে, তেনেকৈ বাৰু কোনোবাই উঠে নেকি গাড়ীত? দেখো ভূপেন দাৰ গান দুই লাইন গাইছিলো হে, জাগুটি ওলালেই নহয়। ইয়াকে কয় গান? ইমান ধুনীয়া বতাহ বলে, শুয়ে বেলেগ বঢ়িয়া লাগে দেই। কেনেবাকে গাত দীঘল চিঘল পৰেহি বুলিও ভয় লাগে। এ নপৰে, আজিলৈকে ইমান দিন শুই আছো, এদিনো পৰা নাই। লগত হেল্ল'টো লৈ অহা হ'লে পুতুকনবোৰলৈ ফোন এটা কৰিব পাৰিলোঁ হয়। অঁ ময়ো নানিলোঁ নহয় আকৌ। অ' ভাইলক, তহঁতৰ কি হ'ল, ক'ত যাওঁ বে? অ' তই ইয়াতে আছ নেকি? আমি তহঁতৰ ঘৰলৈ গৈছিলোঁ, তোক বিচাৰি তহঁতৰ মায়ে ক'লে আকৌ তই বোলে গাড়ীত উঠি দেউতাৰ লগত ক'ৰবাত গ'লি। এই গৈছিলোঁ, বাটতে নামি দিলোঁ আকৌ। দেউতাই যিহে লাহে লাহে চলাই, চাইকেল লৈ অহা মানুহবোৰে আমাতকৈ আগবাঢ়ি যায়, একদম আমনি লাগি যায় দেই। কৃষ্ণ প্ৰভু, তোমাৰ আশীৰ্বাদত আজি মোৰ সপোনটো পূৰণ হবলৈ গৈ আছে আৰু দেই কৃষ্ণ। এই সপোনটো পিছে মই ডাঙৰ হোৱাৰ পাছত নহয়, একদম সৰুৰে পৰা আছিল। আৰু নহবনো কেলৈ, ষ্টেচনটো আমাৰ ঘৰৰ একদম কিনাৰতে, জাহাই ৰেলগাড়ীখন ঘৰৰ কিনাৰেদি যায়, দেখি পিনি চলাবলৈ মন যায়ে নহয়। এতিয়া পিছে ভগৱানৰ কৃপাত সেইখন সৌভাগ্য হবলৈ গৈ আছে আৰু। ঐ পেহী, সেইখন আকৌ কেলৈ উলিয়াইছ? ঐ বজেন, লগতে দুনখনো লৈ যাওঁ বুলি ভাবিছো চিনেমেটিক শ্বট কেইটামান লবলৈ। এই পেহী, তই পাগল হৈছ নেকি? নালাগে নালাগে, নিব নালাগে। তই ট্ৰেইনত গৈ থাকোঁতে আকৌ ট্ৰেইনৰ পৰা দুন শ্বট কেনেকে ল'বি? ট্ৰেইনখন ষ্টেচনত ৰখাব না, সেইটো সময়তে ফাৰুককে লৈ ল'ম, আৰু ড্ৰাইভাৰটো আমাৰ নিজৰ মানুহ, ন টেনচন। ট্ৰেইন ষ্টেচনত দুই মিনিট ডেৰ মিনিটহে ৰখায়, তই সেইখন সময়তে দুন শ্বট ল'ব পাৰিবি নে বাৰু? আৰু ড্ৰাইভাৰটোৱে নিজৰ মতে একেডোখৰতে বহুত দেৰি ৰখাই থওঁ বুলি ক'লে ৰখাই থ'ব নোৱাৰে নহয়, যাহে সি ছিগনেল পাব ট্ৰেইন লৈ যাবই লাগিব। এক মিনিট ডেৰ মিনিট সময় পাবি, সেইকণ সময়তে দোন ৰুৱাই দোনখন খাব নালাগে, কেমেৰা লৈ ভিডিঅ'কে কৰিবি। দোনখন যেনিবা এটকীয়া দুটকীয়া বস্তু, হে অ' হেৰাই যোৱাৰ লগে লগে গা বেজ বেজাই যাব। কেনেবাকে যদি ভিডিঅ' ট্ৰেইনৰ পৰা দোন শ্বট কেইটামান লৈ দেখুৱাব পাৰিলোঁ হয়, মানুহে তেতিয়া কমেণ্টত বৰষুণ কৰি দিলেহেঁতেন। এতিয়া কি কৰিবা, উপায়তো নাই। বজেন্দা ষ্টেচনটো ওচৰত আছে যদিও কোনখন ট্ৰেইন কোনটো সময়ত আহে মই ক'ব নোৱাৰো আকৌ। তাকে, ময়ো ইমান নাজানো, টাইমিংবোৰ আকৌ মাজে মাজে অকণমান সলাই থাকে নহয়। বজেন্দা, আমাৰ পচন্দিখন পিছে এতিয়া কিমান টাইমত পাবহি? এতিয়া বাজিছে 10:02, 10:20, এই মুঠতে 10:45 আমাৰ ষ্টেচন সোমাই দিবহি আৰু। অ' ৰ'ব দে বজেন্দা, মই এতিয়ালৈ পটককৈ বাবুক লৈ আহোঁগে। ৱে বোলা, পাগল হৈছে নেকি? নালাগে আনিব, কালি তাক কৈছোৱে সৰু ল'ৰা ইঞ্জিনত উঠিব নিদিয়ে বুলি, আকৌ সি পুতেকক আনিবলৈ গৈছেগৈ, দেখিছানে বাৰু? ঐ বোলা, কালি তোক মই কি কৈছিলোঁ, এবাৰ ক'লে বুজি নাপাওঁ নেকি হে?
বলিয়ামি নকৰিবি, এবাৰ ক'লে বুজি পাবি, সেইখন আমাৰ নিজৰ ট্ৰেইন নহয় না। এ বজেন্দা, আমাৰ তাৰো যাবলৈ বেলেগ মন আছে অ', কালি তাক মই কৈছিলোঁ, কোৱা পিছৰে পৰা তাৰ যাবলৈ উৎসাহ নাই। তোক মই কালি কোৱা নাছিলোঁ নেকি হা, সৰু ল'ৰা ছোৱালীক ইঞ্জিনৰ ভিতৰত উঠিব নিদিয়ে বুলি? সেইকাৰণে মই আমাৰ তেহেঁতকেইটাকে কোৱা নাই, তেহেঁতি গম পাই যোৱাৰ লগে লগে যাবলৈ উৎসাহ নাইকিয়া কৰিব। এ বজেন্দা, আপুনি দেখোন জানে মোৰ বাবু কিমান ঠাণ্ডা ল'ৰা, সি একো দুষ্টামি নকৰে নহয়, একে জেগাতে বহিয়ে থাকিব। আৰে ভুলা, তই যিভাগে কথাবোৰ কৈ আছে তেনখন যেনিবা মোৰ ভাগৰে, মই তোৰ পুতৰাক লগত লৈ যাব বিচৰা নাই। তোক মই কালি কৈছোৱে দেখোন, পেহীক ফোন কৰি ড্ৰাইভাৰজনে জনাই দিছে লগত সৰু ল'ৰা ছোৱালীক কাকো নানিবলৈ। নিনিবলৈ কোৱাৰ পাছত যদি লৈ যাওঁ, সেই মানুহজনে কি বুলি ক'ব বাৰু? অ' পেহী, মই বাবুকো লৈ যাওঁ নেকি লগত, সি একো নকৰে নহয়। মোৰ বাবুৰ যাবলৈ ইমান মনটো আছিলে, তাক কেনেবাকে লগত লৈ যাব পৰা হলে সি যে বেলেগ হেপি হৈ গলহেঁতেন। আই, আমাৰ তিনিজন পাণ্ডা কোনফালে যায়নো? তই বজেন্দা বোলো কোনফালে গমন? ঐ, এইকেইটা আমাৰ হেতিকেইটা নহয়নে? বোলে আমি ফোন কৰিছোঁ তেহেঁতক মৰি গ'লেও নকমি দে, ক'বলৈ হ'লে তেহেঁতি আমাৰ পাকত ওলমি দিব, আৰু এহেঁতক লগত লৈ যোৱাৰ লগে লগে আমাৰে যোৱাটো কেঞ্চেল হৈ যাব। অ', আমাৰ তিনিজন পাণ্ডৱ ক'ত যায় হয়? হে, দোকান বজাৰ টাউন? এ নহয়, মানে মই বজাৰলৈ যাওঁ, ভোলা দোকানলৈ যায়, পেহী টাউনলৈ যায়, এইডোখৰ গোটেইকেইটা একেলগে যাওঁ আৰু। আইঅ' বজেন্দা, আপুনি আমাক গোকাত মিছা কথা কিয় কৈছে বাৰু? আপুনি বজাৰলৈ যায়? আইঅ', কৈ গোকাত মিছা কথা কৈছোঁ আৰু কেলে ক'ম? বজেন্দা, আমি সৰুৰ পৰা ইমান ডাঙৰ হ'লোহি, কিন্তু আজিলৈকে আপোনাক বজাৰলৈ যাওঁতে চোলা পিন্ধি যোৱা দেখা নাই, আজি ফাৰ্ষ্ট টাইম। আপুনি চোলা পিন্ধি যোৱাৰ লগে লগে আমি গম পাই যাওঁ, হয় আপুনি ক'ৰবাত ছোৱালী চাবলৈ গৈছে, নহয় আপুনি ক'ৰবাত ফুৰিবলৈ গৈছে, নহয় আজিকালি বাৰু আপুনি টাউনলৈ চোলা পিন্ধি যায়। এতিয়া পিছে তিনিটাৰ ভিতৰত কোনফালে গমন আৰু কওকচোন। আইঅ', তোমালোকে মানে মানুহ পাগল কৰি বাৰু দেই, মই মানে এইবলৈ ক'ৰবাত গ'লে চোলা পিন্ধি যাব নোৱাৰিমেই আৰু, চোলাবোৰ মই নিগনিয়ে খাবলৈ জাপি ধৰিলে হ'ব। এই মই বজাৰলৈ গৈ থাকোঁ দেই, তহঁতি কি কৰ কৰ। ময়ো যাওঁ দে দোকানৰ পৰা, কি কিনবা গৈ এটা লৈ আহোগে, বাবুৱে খাওঁ খাওঁ কৈ আছিলে, সেইটো টাইম মতে খাবলৈ নাপালে যে সি মোৰ চুবাব। আৰু তেওঁলোকৰ কথাতে গম পাইছো, ভাগ কথা কৈছে বুলি যিহে খুনা খুনকে কৈছে। অঁ, আৰু মোৰ মতে গোটেইকেইটা একেডোখৰ জেগালৈকে গৈছে নেকি? আৰু গাড়ী চাৰি লৈ যোৱা নাই নহয়, ক'ত যাব পাৰে বাৰু খোজকাঢ়ি? আৰু পিছলৈ আমালৈ কেনেকৈ চাই চাই গৈ আছে ছাৰ? ক'ৰবাত গৈছে, পিছা কৰো বৈ। তেওঁলোকক অকণ আগবাঢ়ি ল'বলৈ দে, এতিয়াই পিছে পিছে গ'লে আকৌ গম পাই যাব নহয়। কেনেবাকৈ বাৰু বজেন্দাই ছোৱালী চাবলৈ গৈছে নেকি হয়, আমাক নাই নিয়া। হেই, ছোৱালী চাবলৈ গ'লে ভাই থাৰ নিব, থৰে খোজকাঢ়ি যাব। তই ল'ৰাটোতা ইয়াৰ পৰা যাওঁনে কি ঐ? এই গৰমখনৰ ৰেল ছিট বহুতে টিকা একদম টুটুৰা পৰি গৈছে। এ মামা ৰ'বা না, প্লিজ ট্ৰেইনখন আহিবলৈ দিয়া। ভাঙি পঠিয়াব। সিমান ডাঙৰ যে কৰিব নোৱাৰে আৰু, চাই থাক তই, তই কিডাল জানো, তই একো ডালেই নেজান। ট্ৰেইনখনে পইচাটো চেপেটা কৰি এখন কাঁহী বনাই দিব নহয়, সেই কাঁহীখনত মই ভাত খাম। সিহঁতকেইটাৰ কাম দেখিছা, লাইনত কেনেকৈ শিলগুটি পাতিছে? ঐ তহঁতি এইবোৰ লাইনত কি কৰিছ, লাগে তহঁতক? আইঅ', চুটি বন্তি ইয়াৰ পৰা পলোৱাহে কথা, এইটো গেংমেন আহি গ'ল, এহেঁতৰ দুটাৰ লগতে হাতুৰিয়ে ময়ো মাৰ খাব লাগিব। ঐ, ক'ত শিলগুটি পাতিছ তহঁতি? ট্ৰেইন দিয়াব বিচাৰিছে নেকি হে? হাতুৰিয়ে লাগে মাৰ। ভাল বাচিলো কিন্তু দেই পয়া লগা, ভগৱানে বচালে ন আমাক। অ, মই যে হাতুৰিয়ে আমাক মাৰিব বুলিয়ে ভাবিছিলো। ঐ তহঁতি চালা, নিজেও মৰিবি লোককো মাৰিবি, তহঁতক লাগে থকন? এইবোৰ লিং লাং কৰা বাপেহঁতে জেলত ভৰাই থৈ দিবগে, তেতিয়া টানি থাকিবি জেলত গৈ শুকান ৰুটি।
পচা পাতিলে জেলত ভৰাই থৈ দিব নেকি? আপুনি তেতিয়া পতা আগত আমাক নকলে কেলে? তেতিয়া আমি নাপাতিলো হেঁতেন নহয়। এতিয়া সেইবোৰ কথা ইয়াতে সমাপ্ত কৰ, বৈ বৈ ঘৰলৈ গৈ থাকো। আহিলি যে ট্ৰেইনত উঠি কবাত থুফু যাও নে কি? নাই নেযাওঁ, কতো যাব, বহুত দিন ষ্টেচনৰ ফালে ওলাই অহা নাছিলো, অকমান ওলাই আহিলো। ঐ যা যা, তেতিয়াহলে আমি গৈ থাকো, আমি কিটা ইচক চিন্তি অকমান তহল দি আহিলোৱে। বুঢ়াহঁতে সঁচা কথা কৈ দিয়া হ'লে আমাকেইটাৰ লগত ওলমিয়ে দিলেহেঁতেন। চাহ, এই বৰ দুপিলাই গৈ টিলিঙা মন্দিৰত টিলিঙা এটা বান্ধিম বান্ধিম বুলি মনতে ভাবি আছো, যাবই পৰা নাই নহয়। এইকেইদিনতে কোনোবা এদিন যাব লাগিব আৰু, মুঠতে কোনোবা এদিন যাম বুলি ওলাই আহিব লাগিব আৰু। নাইপিয়া হাপনিষ্ঠাকে যাম যাম বুলি মনতে ভাবি থাকিলে জিন্দেগী যোৱা নহয়। ঐ ছোৱালী বিচাৰিলে ছোৱালী পাবি, চাকৰি বিচাৰিলে চাকৰি পাবি, মুঠতে এভৰিথিং এ টু জেড, মুঠতে ইচক চিন্তি টিলিঙাটো বান্ধিলে হ'ল। তেতিয়াহ'লে মই পৰীক্ষাৰ আগত টিলিঙা মন্দিৰত গৈ টিলিঙা এটা বান্ধিবগে লাগিব পাই, তেতিয়া নপঢ়িলেও হ'ব, তেনেকে পাছ কৰি যাম। বজাৰ দোকান টাউন যোৱা মানুহ দেখোন ষ্টেচনতে সোমাই দিলেহি। সেইটো কিন্তু হয় দে, তোৰ ছাবস্ক্রাইবাৰ সকলক মানিব লাগিব, তোক বেলেগ ভাল পায়। আরে মুক ছাবস্ক্রাইবাৰ সকলে ভাল নাপাব কেলে, ইউটিউবত কেনেকুৱা কন্টেন্ট ঢালি আছো দেখিছা নাই? মোৰ মতে বজেনদাহঁত ট্ৰেইনত উঠি ক'ৰবাত ফুৰিবলৈ যায়, আমাক চাগে নিবলৈ মন নাই, সেইকাৰণে আমাক ফেক কথা কৈছে। অঁ সেইটোৱে হ'ব, কিন্তু ট্ৰেইনত উঠি যায় ক'ত সেইটোহে ধৰিব পৰা নাই। মোৰ মতে বজেনদাহঁতে ট্ৰেইনত উঠি ছোৱালী চাবলৈ গৈছে, অকণমান দূৰফালে চাগে ছোৱালী চাবলৈ গৈছে, সেইকাৰণে গাড়ী নিয়া নাই, ট্ৰেইনত গৈছে। জানো পাই, সেইটো কথাকে আমাক কৈ থৈ গ'লেনো কি হয়? বসন্তী পাই গলহি, এতিয়া যাব লাগে। ঐ পেহি, বৈ বৈ বৈ, নহলে ড্রাইভার আমাক বিচাৰি ফিৰিব, এইকেইটা বুলিব কত গল, অহা নাই যে। এই হয় হয় বুঝিছ, ট্ৰেইন আহি যোৱাৰ লগে লগে বজেন্দাহঁতক কিমান ফুটি দেখিছ নাই, ক'ৰবাত ছোৱালী চাবলৈ গৈছে, আমাক চাগে ফাইনেল হলে ক'ব। আমি যেতিয়া আচল ৰহঘোৰাটো গম পালো, বজেন্দাহঁতক যোৱাৰ আগত উইচ কৰি দিওঁগে বৈ। হা কিউ নেহি চলো, ইস বাৰ হামাৰি বজেন্দা দিলৱালে দুলহনিয়া লেকে হি আয়েগা। অ' মাই গড, মামনি বাইদেউ, আংকেল, আপোনাৰ সদায় মোবাইলৰ স্ক্ৰীণত দেখি থকা আজি একদম চকুৰ সন্মুখত দেখিছোঁ, মোৰ যে একদম বিশ্বাসে হোৱা নাই দেই। অ মোৰো আমাৰো বিশ্বাস হোৱা নাই বুজি ছাৰ, ৰেলৱেত চাকৰি নোপোৱাকৈ যে আমি এদিন ট্ৰেইন চলাবলৈ পাম, কম ভাগ্যনে বাৰু আমাৰ। অ মোৰ যে একদম ট্ৰেইন চলাটো সৰুৰে পৰা বেলেগ সপোন আছিল দেই, আজি আপোনালোকে এখন সুবিধা দিয়াৰ বাবে অশেষ অশেষ ধন্যবাদ। আমাৰ ষ্টেচনত পিছাইতে কিমান দেৰি ৰখাবা? আংকেলে বাইদেউ, আমি ইয়াত এক মিনিটহে ৰখাওঁ, আপোনাৰ বাবে আজি দুই মিনিট হৈ গ'ল। সেইটো আৰু আমি দুইজনে যেন তেনে মেনেজ কৰি ল'ম আৰু বাইদেউ। অঁ গৈ থাকো, এই লাঠিকিডালে দি উঠি আহিব দেই বাইদেউ। দবাত নুঠি ইঞ্জিনতহে উঠিলেগে দেখোন, এইবোৰ আকৌ কি কথা? আৰু ইঞ্জিনতটো পেচেঞ্জাৰবোৰক উঠিব নিদিয়ে নহয়, বজেন্দাহঁতক উঠিব দিলে যে। আমি কিটা আঁচনিৰ পৰা ভাবি আছিলো যোগ অংক, মানে যোগ অংক নহয় হৰণ অংক চলি আছে। বাইদেউ আপুনি ইয়াত বহি লওক। মানে দুফালে দুটা ড্ৰাইভাৰ লাগিব ন? হয়। বজেন চলা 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 চলা, মোৰ ভতিজাটো মুঠতে সৰুৰে পৰা একদম ট্ৰেইন চলাবলৈ পগলা। তালুকদাৰ আপুনি তেওঁক শিকাই দিব, মই মামনি বাইদেউ শিকাই দিম দেই। অঁ ঠিক আছে। প্ৰথমে এতিয়া আস্তে আস্তে এডাল আগলৈ পঠিয়াব লাগিব ন, তাৰপিছত এডাল লাহে লাহে আগলৈ পঠিয়াই স্পীডটো দিম। আগে পিছে তুমি কেনেবাকৈ চলাইছা নে কি হয়, তুমি কেনেকৈ গম পালা এইটো এইটো কৰিব লাগে বুলি? মানে যেতিয়াৰ পৰা আমাৰ এই জিঅ' 4G আহিলে, তেতিয়াৰ পৰা ইউটিউবত চাই থাকো নহয় ট্ৰেইন কেনেকৈ চলায়, অকণমান অকণমান আইডিয়া আছে আৰু। তুমি দেখোন কম নহয়, ইউটিউবত ভিডিঅ' চাই চাই ট্ৰেইন চলোৱা একদম মাষ্টৰ হৈ আছা। ঐ বজেন্দা, বজেন্দা আপোনালোক ইঞ্জিনৰ ভিতৰত সোমাই আছে ন, অকণমান বাহিৰলৈ আহকচোন, মই ফুটুকন। ইয়াক ইয়া কেনেকৈ পালেহি? সিহঁতি কেনেকৈ গম পালে হয় আমি ইঞ্জিনৰ ভিতৰত সোমাই আছো বুলি, মানে সিহঁতি আমাৰ পিছা কৰি আছিলে নেকি? বাইদেউ প্লিজ দেৰি নকৰিব দেই, যাব লাগে। আপুনি যায়
আৰু কৈ আপোনাক ইঞ্জিনৰ ভিতৰত সোমাবলৈ দিলে যে কেছটো কি মানে কি আৰু সবকে পেছেঞ্জাৰটো তাৰমানে ইঞ্জিনৰ ভিতৰত সোমাব নিদিয়ে নহয় বহুত কথা তহঁতক কৈ লাভ নাই তহঁতি ঘৰলৈ যাগে এই ক'বই লাগিব নহ'লে আমি নাযাওঁ মামনি বাইদেউ আহক আকৌ যাব লাগে নহয় দেৰি হৈছে আপুনি খালি তেহেঁতকিটাক আপোনাৰ ভিডিঅ'ত নুলিয়াব দেই নহলে সবে দেখি যাব নহয় আহিবলৈ কওক আহিবলৈ কওক বাইদেউ সোনকালে যাব লাগে আজি লাগিব একদম গুলি